Hello everyone, welcome to Exam Lib. আজিৰ ভিডিঅ'টো পিছে অকল এক্সামৰ লগত জড়িত নহয় কিন্তু দেই। কিমাননো PDF আৰু এক্সামৰ মাজতে জড়িত হৈ থাকিব। আজি তাৰ বাহিৰেও যিখিনি প্ৰেক্টিকেল জ্ঞান সেইখিনিকে আমি লওঁচোন আহক। আজি মই আহিছোঁ যোৰহাট বিজ্ঞান কেন্দ্ৰ আৰু তাৰকাগৃহ, যিটো যোৰহাটৰ সোঁমাজতে অৱস্থিত, মানে যোৰহাটৰ প্লেনেটাৰিয়াম। আপোনালোক বাৰু কোনোবা আহিছে নে ইয়ালৈ? বলকচোন চাওঁ ইয়াত কি কিনো আছে বিজ্ঞানৰ বস্তু। ইয়াৰ পৰা আপোনালোকে বহুতখিনি বস্তু দেখিবলৈ পাব। কেনেকুৱা পালে মোক কমেণ্ট ছেকশ্যনত কিন্তু জনাবলৈ নাপাহৰিব। সদায়নো কিমান PDFৰ মাজতে আবদ্ধ হৈ থাকিব। ফাৰ্ষ্ট আহি পায়ে দেখিলোঁ তেলৰ কাহিনী, মানে ষ্টৰি অফ অইল। সোমাওঁতে কোঠাটোৰ দৃশ্য আকৌ এইখিনি দেই। বহুতখিনি মানুহে কামো কৰি থাকে কিন্তু, যাতে প্লেনেটৰিয়ামটো বহুত ধুনীয়া হৈ থাকিব পাৰে। এতিয়া আমি আহোঁচোন তেলৰ কাহিনী চাওঁগৈ। ইয়াত যি ধৰণে লিখা আছে হয়ো কিন্তু কথাটো, ইণ্ডিয়াই 600% মোৰ অইল কনজিউম কৰে যিমান তেওঁ প্ৰডিউচ কৰে। কিন্তু কথাটো হৈছে যে 1889 চনত তিনিচুকীয়াৰ ডিগবৈ অঞ্চলত প্ৰথমবাৰৰ বাবে তেল আৱিষ্কাৰ কৰা হৈছিল। কিন্তু ইয়াত এই তেলৰ লগত জড়িত বিভিন্ন বস্তুখিনি দিয়া আছে, যেনেকৈ ৰিগ অইলৰ ক'তনো আৱিষ্কাৰ কৰা হৈছে, আৰু ইয়াৰ গোটেইখিনি হিষ্ট্ৰীৰ পৰা আদি কৰি বৰ্তমান আদি কৰি ফিউচাৰলৈকে সকলোখিনি দৃষ্টিকোণ ইয়াত দেখুওৱা হৈছে। আৰু 1901 চনতে অকল অসম নহয়, অকল ভাৰত নহয়, সম্পূৰ্ণ এছিয়াৰ ভিতৰতে প্ৰথমবাৰৰ বাবে অইল ৰিফাইনাৰী এষ্টাব্লিছ কৰা হৈছিলে অসমৰ ডিগবৈতে। বৰ্তমান সময়ত অসমত 4টাকৈ অইলৰ ৰিফাইনাৰী আছে, ডিগবৈ, গুৱাহাটী, নুমলীগড় আৰু বঙাইগাঁও জিলাত। আমাৰ অসমখন কিন্তু তেলৰ ক্ষেত্ৰত যথেষ্ট ধনী কিন্তু দেই, আমি সেইটোলৈ গৌৰৱবোধ কৰিব লাগে। ইয়াত চাওকচোন বেলেগ বস্তু দেখুওৱা হৈছে যিবিলাক অইলৰ লগত ৰিলেটেড, মানে অইল কেনেকৈনো মাটিৰ তলৰ পৰা উলিওৱা অনা হয়, কি প্ৰস্তুতি চলাব লগা হয়, তাৰ কাৰণে কি কিনো মেচিন প্ৰয়োজন হয়, সকলোখিনি ইয়াতে দেখুওৱা হৈছে। আপোনালোকে কেতিয়াবা আহিছেনে বাৰু প্লেনেটৰিয়ামলৈ? মোক কমেণ্ট ছেকশ্যনত জনাবচোন। ইয়াত আপোনালোকে বিজ্ঞানৰ বেলেগ বস্তু কিন্তু দেখিবলৈ পাব দেই। আমি পিছে তেলত যথেষ্ট ধনী যদিও আমি কিছুমান অল্টাৰনেটিভৰ বিষয়েও জানিব লাগিব কিন্তু, যেনেকৈ সৌৰ এনাৰ্জি, উইণ্ড এনাৰ্জি আৰু বিভিন্ন ধৰণৰ অল্টাৰনেটিভৰ বিষয়ে আমি কিন্তু জানিব লাগিব। নহ'লে কিন্তু আমি ধনী যদিও আমাৰ তেল যিহেতুকে সীমিত পৰিমাণৰ, চ' আমি বেলেগ বিষয়েও জানিব লাগিব। এইটোৱে আছিল আমাৰ ফাৰ্ষ্ট ফ্ল'ৰত থকা, মানে গ্ৰাউণ্ড ফ্ল'ৰত থকা ৰুমটোৰ ফাৰ্ষ্ট ষ্টৰিটো। এতিয়া আমি আহকচোন ওপৰলৈ যাওঁ, ওপৰতনো কি আছে চাওঁগৈ। প্লেনেটৰিয়ামটো কিন্তু যথেষ্ট ডাঙৰ দেই। চ' আমি এতিয়া ওপৰলৈ গৈ থাকোঁচোন আহক। শূন্যতে কিন্তু মই মিউজিক বজাই দেখাম দেই আপোনালোকক। কোনে বজাই পাইছে আৰু কেনেকৈনো হৈছে এইটো মোক জনাবচোন। হয়, বিশেষ ভাল নবজাওঁ, কিন্তু হ'লেও বজাই কিন্তু ভাল লাগিলে দেই, নিজকে মিউজিচিয়ান নিচিনা ফিল আহিলে। ইয়াৰ আঁৰৰ চাইণ্টিফিক এক্সপ্লেনেশ্যনটো কিন্তু আপোনালোকে কোনোবাই জানে যদি মোক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব আকৌ দেই। নেক্সট আপোনালোকক দেখাই আছোঁ, এইটো এটা টেপ। চাওকচোন, টেপটোত কিন্তু পাইপ নাই, কিন্তু পানী পৰি আছে। যাদু নহয়নে বাৰু? ছায়েন্সো এটা যাদুৱেই, যেতিয়ালৈকে আমি তাৰ আঁৰৰ বস্তুখিনি জানিব নোৱাৰোঁ। এতিয়া মই আপোনালোকক এটা মিউজিক বজাই শুনাম, আপোনালোকে চাব দেই কেনেকুৱা লাগিলে ক'ব। এতিয়া আপোনালোকক দেখাবলৈ গৈ আছোঁ আৰু এটা বস্তু, চাব দেই। এইয়া এতিয়া গৈ আছে, আকৌ এটা আহিলে দেখোন। আকৌ এটা আহিলে। নিজৰে কেতিয়াবা বেলেগ প্ৰতিবিম্ব চাব বিচাৰে নি বাৰু? এয়া চাওক, এইখনত আকৌ আৰুৱে শকত হৈ যোৱা হ'ল। কোনোবাই বাৰু এই মেগনেটৰ প্ৰেক্টিকেলটো কৰি পাইছিলে নি? এতিয়া মই আপোনালোকক দেখাম এটা কুঁৱা, যিটো পূৰা ইনফিনিটিলৈকে গৈছে দেই। কোনোবা যাব বিচাৰে নেকি বাৰু তাৰ তললৈ? জনাব। নেক্সট আমি আজি যাম প্লেনেটৰিয়ামৰ তৃতীয়টো কোঠালৈ, যিটো হৈছে চিলড্ৰেনছ এক্টিভিটি কৰ্ণাৰ।
ইয়াৰ ভিতৰত আপোনালোকে বহুতখিনি বস্তু দেখিবলৈ পাব আগৰখিনিৰ দৰেই নিশ্চয়। আৰু ইয়াত মষ্টলি দিয়া হৈছে ডিজাষ্টাৰবিলাকৰ বিষয়ে, নেচাৰেল ডিজাষ্টাৰ, ভূমিকম্প, চুনামি, হাৰিকেন, ক'তনো হৈছিলে, কেতিয়ানো হৈছিলে, এই সকলোখিনি কথা ইয়াত দিয়া আছে। কিন্তু আপোনালোকে নিজৰ কোনোবা ভাইটি ভণ্টি আছে যদি তেওঁলোককো ইয়াত আনিব যাব পাৰিব। কেনেকৈ যে প্ৰাকৃতিক দুৰ্যোগবিলাকে মানুহক কিমান অসুবিধা কৰে, সেই সকলোখিনি বস্তু ইয়াত দেখাই থোৱা হৈছে। আৰু বহুত টেকন'লজিকেলি এডভান্সত দেখুওৱা হৈছে, আপোনালোকে নিজে এক্সপিৰিয়েঞ্চ কৰিব পাৰিব। ইয়াত কিছুমান বাটন আছে, সেইবিলাক ক্লিক কৰিলে আপোনালোকৰ গোটেই বস্তুটো এবাৰ লাইফত হোৱা নিচিনাকৈ ফিল আহিব আপোনালোকৰ। ধুনীয়া পিছে অকল ভিতৰখনেই নহয় দেই প্লেনেটৰিয়ামৰ, বাহিৰখনত কিমান যে ৰঙীন ফুল, সকলোখিনি যেন বৰ ধুনীয়াকৈ হালি জালি আছে। তাৰ মাজতে নিজকে খোজকাঢ়ি চেলিব্ৰিটিৰ নিচিনাই ফিল আহিবলৈ ধৰিলে। কিন্তু অতি ভাল লাগে কিন্তু ইয়াত সোমাই। ইয়াত টিকেটৰ মূল্য মাথো 30 টকা লয়। আপোনালোকে ইয়ালৈ আহিব পাৰিব, আৰু মই সকলোকে আহ্বান জনাওঁ যে ইয়ালৈ আহিব এবাৰ, আৰু ইয়াত গোটেইখিনি এক্সপিৰিয়েঞ্চ কৰি চাব এবাৰ। বাহিৰখনো এখন ধুনীয়া পাৰ্কৰ নিচিনাকৈ সজাই থোৱা আছে, অতি ভাল লাগে কিন্তু দেই ইয়াত ঘূৰি। কেতিয়াবা পঢ়াৰ মাজতে PDF-বিলাক আৰু এক্সামৰ মাজৰ পৰা সময় উলিয়াই এইখিনি ঘূৰিও কিছু ভাল লাগে। কিন্তু ইয়াৰ পৰাও বহুতখিনি শিকিবলৈ পোৱা যায়। জীৱনটো জানো এটা এক্সামেই নহয়, প্ৰত্যেক দিনে আমি শুই উঠিয়ে নিজৰ এইখিনি কামত ব্যস্ত হৈ পৰোঁ। তাৰ মাজতে কেতিয়াবা প্ৰকৃতিৰ মাজতো বিলীন হ'বলৈ ভাল লাগে কিন্তু দেই। মই পিছে আজি ইয়াতে অলপ খোজকাঢ়ি মুকলি হাৱা লওঁ দেই, আৰু ফটো অলপো মাৰি লওঁ। আপোনালোকে অলপ ভিউটো এনজয় কৰক। আশা কৰিলোঁ আপোনালোকৰ কাৰণে ভিডিঅ'টো ভাল লাগিলে। চ' চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব দেই। আজি কিন্তু আপোনাৰ PDF-ৰ মাজৰ পৰা এইটো অলপ ব্যতিক্ৰম। আশা কৰিলোঁ আপোনালোকৰ এইটো ভাল লাগিলে। চ' আকৌ পুনৰ এটা ভিডিঅ'ত লগ পাম। চেনেলটো ছাবস্ক্ৰাইব আৰু ভিডিঅ'টো লাইক কৰি যাবলৈ নাপাহৰিব খালি দেই। থেংক ইউ। ৰ'ব নাযাবই। খোজকাঢ়ি থাকোঁতে মাজতে দেখিলোঁ কিন্তু এখন জোলনা দেখি কিন্তু মনটো আগৰ নিচিনাৰ দৰে আকৌ ঘূৰি গ'ল দেই ল'ৰালিলৈ। চ' অলপ জোলনাকে খেলি লওঁ বুলি ভাবিলোঁ। এতিয়াও মোৰ নিচিনা কোনোবা আছে নি বাৰু জোলনা দেখিলে ৰখিব নোৱাৰা? মোৰ কিন্তু বৰ ভাল লাগে দেই। সৰুতে কিন্তু পৰিও পাইছোঁ, তথাপিও নেৰোঁ, এৰা ভকত নহয়। জোলনা খেলি থাকোঁতে দেখিলোঁ দেখোন ওচৰতে আমাৰ মাৰ্চিডিজ কাৰখনো ৰখি আছে। ভাবিলোঁ সেইখনো চলাই লওঁ দেই অলপ। মই গাড়ী এখন চলাবলৈ লৈছোঁ, যাওঁ দেই। সকলোবিলাক কৰি মেলি কিন্তু ভাগৰ লাগিলে আৰু দেই ৰাইজ। খাই মেলি আজিলৈ ভ্লগটো ইয়াতে সামৰিলোঁ। বাই বাই।